वेलकम टू माय चैनल क्रिएटिव एक्सपोजर। मोर चैनल टोर जरिए मैं आपनलोक सदा नतुन नतुन किसान आइडिया दिम इन टर्म्स ऑफ अर्निंग एजुकेशन बा ट्रेवल बा नतुन नतुन जॉब क्रिएशन विषय मैं कम। आज मोर मेन टॉपिक तो हल आपल के घर बहि इजी मानी। इजी मानी बोली कोले जे सुर डकाइते हिबेला ना इजी मानी आपनले टेक्निकल वस्तु यूज करके इजी मानी घर पर घर बहि आपनले अर्न करियो पारे हेतुर विषय मैं इयात डिटेल्स कम। एटा मेन इम्पोर्टेन्ट एप्लिकेशन ऊल्से हेतुर नाम हल रोजधन। स्क्रीन अलरेडी आपनी नाम तो देखा पासे हे विषय मैं आपनक डिटेल्स खिनि कम। एटु एप्लिकेशन मेनलि मेन स्टूडेंट बैचलर बा जोनबिलाक फैमिली ओरिएंटेड मानु आसे तेखेतसकलक एक्सट्रा इनकम लगे एक्सट्रा पकेट मानी लगे बा मोबाइल रिचार्ज करिब लागे करेन्ट बिल दिब लागे एनेक ए टू जेड माने किसिमान एक्सट्रा मानी लगे हिअतर कारणे बेसि सुइटेबल हबो। बेसि टाइम लगाले आपुनि रातको बेसि इनकम करिब पारे। ठीक आसे लेट्स स्टार्ट द शो। फ्रेंड्स डू नॉट फॉरगेट टू क्लिक ऑन सब्सक्राइब बटन एंड प्रेस द बेल आइकन एंड क्लिक ऑन द लाइक फॉर मोर वीडियोस एंड नॉलेज। इतना मैं आपनलोग केनेके रोजधन एप्लिकेशन तो इन्स्टल करिब लागे हेतु देखाय दिम। मोर भिडिओ यूट्यूब भिडिओ डेसक्रिप्शनर तलत लिंकटोत आपनर क्लिक करिले प्ले स्टोर ओपन हबो तार पर इन्स्टल करि रेजिस्ट्रेशन करिले हल। नहले बा मैं आपनर देखुवाइछो मैं एटा व्हाट्सएप ग्रुपत अलरेडी मोर लिंकटो शेयर करिसिलो। हे लिंकटो परा मैं गय इन्स्टल केने करिब लागे देखाय दिम। मोर इनवाइट कोड हल 0666636663। ठीक है लिंक तो मैं क्लिक कर लो। फर्स्ट टाइम लॉग इन करिले 25 रुपीज पाव और इनविटेशन कोड एटो जे मोर दिया आसे एटो इनविटेशन कोड एटो एंट्री 0 4 6 0 4 6 3 এইটো এন্ট্রি করার পিছত আৰু এনাদার 25 রুপিস আপোনাৰ একাউণ্টত এড হ'ব। টোটেল 50 রুপিস ফার্স্ট টাইম লগ ইন কৰিলে পাব। ঠিক আছে মই লগ ইন কৰি লগ ইন টু আর্ন ক্লিক কৰিলোঁ। এতিয়া এইটো উইণ্ড অপেন হ'ব তাৰ পিছত প্লে স্টোর অপেন ইন প্লে স্টোর এইটো ক্লিক কৰিলে হ'ল অপেন। এতিয়া লোডিং হৈ আছে। এতিয়া ৰোজধনৰ উইণ্ডখন অপেন হ'ব। ঠিক আছে এতিয়া আপুনি এইটো এপ্লিকেশ্যনটো রিডাইরেক্টেড টু প্লে স্টোর হৈ গ'ল। প্লে ইয়াতে ইনস্টল কৰি ল'ল ইনস্টল প্রেস কৰিলে হ'ল। ৰোজধন আর্ন মানি রিড নিউজ এণ্ড প্লে গেমস। ইয়াতে ক্লিয়ারলি লিখা আছে মানি আর্ন কৰক নিউজ বা আর্টিকেল পঢ়ি বা প্লে গেম গেম খেলি ফেলে। আমিতো এনে গেম খেলি টাইমবিলাক ওয়েস্ট করে থাকো কিন্তু ইয়াত গেম খেলার কারণে আপনি আর্ন করিব পারিব। আর নতুন নতুন কিছুমান জিকে জানে নলেজ কিছুমান বস্তু থাকে বা নিউজ থাকে সেইবিলাক পড়লে আপনি আর্ন করিব পারিব বা বেলেগ শেয়ার করিলে তারপর কয়েন্স আর্ন করে আপনি টাকা ইনকাম করিব পারিব। তে লোডিং লৈ আছে। ইন্ডিয়ান বেস্ট মানি আর্নিং অ্যাপস রিড নিউজ স্টোরি এন্ড প্লে গেমস 4.1 রেটিং। ঠিক আছে অলমোস্ট ইনস্টল হবে। এতিয়া মই অপেন করিম অপেন। ঠিক আছে ল্যাঙ্গুয়েজ সিলেক্ট করক हिंदी इंग्लिश मराठी तेलुगु तमिल कन्नड़ इंग्लिश इंग्लिश। देन लोकेशन गिव परमिशन। ओके गिव परमिशन। अलाउ अलाउ अलाउ।
এতিয়া টুডে কইন ৰেকৰ্ড আছে এলা চেক ইন এতিয়া এইবিলাক আহিছে মি একো নাই এতিয়া লগ ইন এইটো চাওক এড ইনভিটেশ্যন কোড যদি ইনভিটেশ্যন মই দিয়া ইনভিটেশ্যন কোডটো ইয়াত এড কৰে আপুনি ইয়াৰ আণ্ডাৰ 25 rupees পাই যাব এইটো 25 rupees তাৰপিছত ফাৰ্ষ্ট আপুনি ক্লিক কৰক এড এইখন উইণ্ড' অহাৰ পিছত এডত ক্লিক কৰক এড এড ক্লিক কৰাৰ পিছত আপুনি লগ ইন কৰিব লাগিব লগ ইন আপুনি তিনিটা অপশ্যন আছে ফেচবুক গুগল একাউণ্ট নহ'লে বা ফোন নম্বৰ মোৰ অলৰেডি ফোন নম্বৰত লগ ইন হৈ আছে সেইটো মই পিছত দেখুৱাই আছোঁ আপোনাক মোৰ একাউণ্টটো এতিয়া আপুনি এটা কাম কৰক গুগল একাউণ্টৰে মই লগ ইন কৰোঁ যিকোনো এটা মিলাই দি লগ ইন কৰিলে হ'ল কিন্তু মোৰ তিনিটা লগ ইন আইডি আছে মই চাপ'জ এইটো ক্ৰিয়েটিভ এক্সপ'জাৰত ক্লিক কৰিলোঁ লগ ইন লিমিট এক্সিড লগ ইন লিমিট এক্সিড ফোন নম্বৰ চাই ল মোৰ এইটো অলৰেডি লগ ইন হৈ আছে মানে ফোন নম্বৰ দিয়াৰ পাছত এইটোৱে চাইলে দেখা পালে এইটো SMS এটা আহিলে 165999টো ভেৰিফাই কৰিব লাগে 165999 এইটো দিয়াৰ পিছত কণ্টিনিউ ভেৰিফাইড এইটো মোৰ অলৰেডি এক্সিষ্টিং ইউ হেভ অলৰেডি ৰিচিভড ৰিৱাৰ্ডছ মোৰ এইটো অলৰেডি একাউণ্ট চলি আছে আপুনি চাওক এইটোত এইটোত নতুনকৈ ফ্ৰেছ কৰিলে ইয়াতে 50 rupees দেখুৱাই দিব কিন্তু মোৰ এইটো আগতে চলি থকা একাউণ্ট 124 rupees মোৰ কালেক্ট হৈছে আৰু ইয়াতে ইমান কইন আজি কালেক্ট হৈছে মই 125 rupees যোৱাকালি কৰিছিলোঁ আজিলৈ 124 কালেক্ট হৈছে দুদিনত 124 rupees ঠিক আছে আৰু এইটো আৰ্ণ মানি গেমছ এইবিলাক চাওক হোম হোমত গৈ আপুনি এই আৰ্টিকেলবিলাক ৰিড কৰিব পাৰে এইবিলাক আৰ্টিকেল ৰিড কৰি শ্বেয়াৰ কৰিব শ্বেয়াৰ কৰিলে আপুনি টকা পাব ইয়াতে অপশ্যন এইটোত গ'লে হ'ল শ্বেয়াৰ কৰিব কাৰণে এইটোত গ'লে হ'ল তাত প্ৰেছ কৰি দিলে আহি যাব চেণ্ড টু গ্ৰুপ যিকোনো এটা গ্ৰুপত পঠাই দিলে হ'ল মই এনেকুৱা বহুত গ্ৰুপ আছে য'ত মানে মই বেছিকৈ শ্বেয়াৰ কৰোঁ যিমানে শ্বেয়াৰ কৰিব সিমানে আপোনাৰ ইনকাম হ'ব ঠিক আছে ইয়াতে এতিয়া মই যাওঁ মেইন ইম্পৰ্টেণ্ট টেপটো হ'ল আৰ্ণ মানি এইটো আৰ্ণ মানি ইয়াতে গোটেইবিলাক বস্তু থাকে ইয়াতে ক্লিক কৰক আৰ্ণ মানিত এইটো ওৱান বাই ওৱান দেখাই আছোঁ মই আপোনাক এইবিলাক বস্তু এইখিনি ডেইলি আহে ডেইলি ওৱান ডে ইমান ডে এইবিলাক গোটেইবিলাক কইনছ হয় আপুনি পাৰ ডে কইনছ আৰ্ণ কৰিব পাৰিব সেইবিলাক কইনছ ৰাতি 12টা বজাৰ পিছত টকালৈ কনভাৰ্ট হ'ব ৰাইট ছাইডে আপোনাৰ উইথড্ৰ দেখা দেখুওৱা আছে সেইটো টকালৈ কনভাৰ্ট হ'ব ৰাইট লেফ্ট ছাইডটো হ'ল কইনছ ডেইলি আপুনি একো নকৰিলেও এইখিনি কইনছ পাবই ডে 440 45 ডে 60 ডে 685 এনেকৈ কইন পাব ডে 7 415 আৰু এইটো এটা বক্স আহি আছে এইটো বক্সত ক্লিক কৰিলে কিছুমান 5 coins 7 coins সেনেকৈ এক্সট্ৰা কইনছ থাকে মই দেখুৱাই আছোঁ ক্লিক কৰি দিলোঁ চাওক 10 coins মই পাই গ'লোঁ আৰু 3 hours 59 56 মিনিটৰ সময় পিছত আৰু এবাৰ এইটো অ'পেন হ'ব প্ৰথমবাৰ লগ ইন কৰিলে 1 মিনিটত 2-3 মিনিটৰ মূৰে মূৰে এইটো বাৰে বাৰে কইনছ আপুনি ল'ব পাৰিব লগ ইন ক্লিক কৰি কৰি বক্সটোত তাৰপিছত 3 বাৰমান হোৱাৰ পিছত অলপ টাইম লাগে কইনছ আনোতে তাৰপিছত ডেইলি ইনভিটেশ্যন এইটো গ'ল বিগিনাৰ টিউটৰিয়েল নেক্সটটো হ'ল বিগিনাৰ্ছ টিউটৰিয়েল ৰিড নাও কৰিলে কি আছে ইয়াতে চাই লওঁ অ'কে এণ্টাৰ ইনভাইট কোড ৰেজিষ্টাৰ্ড ৰোষ্ঠান এণ্টাৰ ইনভাইট কোড এইবাৰ আজি মই প্ৰথম দেখা পাইছোঁ এই উইণ্ড'টো সেইটো আগতে নাছিলে এইখন প্ৰথমবাৰ আহিছে
এইটোৰ বিষয়ে মই ভালকৈ ষ্টাডি কৰি আপোনালোকক বুজাই দিম নেক্সট ভিডিঅ'ত। প্ৰথমতে মই আগৰে ইউজ কৰা ভিডিঅ'বিলাক বস্তুখিনি শিকাই আছোঁ। এইটো হ'ল ইনভাইট ফ্ৰেণ্ডছ। ইনভাইট ফ্ৰেণ্ডছত ক্লিক কৰিলে পাৰ ফ্ৰেণ্ড যদি পাৰ ফ্ৰেণ্ড ৰেফাৰেলত যদি কোনোবাই আপোনাৰ ইনষ্টলেশ্যন কৰে তেতিয়া আপুনি 1500 কইনছ পাব। 1500 কইনছ মানে অলমষ্ট 10 ৰুপিজ 20 ৰুপিজ হ'ব। যিমানে আপুনি ফ্ৰেণ্ডছ এড কৰিব পাৰে আপোনাৰ তলত সিমানে কইনছবিলাক আপোনাৰ বাঢ়ি যাব। আৰু ইনভিটেশ্যন ক'ড থাকিব আপোনাৰ এটা, মোৰ ইয়াতে আছে 0463। এইটো মোৰ ইনভিটেশ্যন ক'ড, আপোনালোকৰ ইনভিটেশ্যন ক'ডত এণ্ট্ৰি কৰিলে হ'ল, এড কৰি ল'লে হ'ল। প্ৰথমতে মই দেখুৱাইছিলোঁ যে সেনেকৈ দেখুৱাই ক'লে হ'ল। আৰু শ্বেয়াৰ আৰ্টিকল, এইবাৰ আহিল শ্বেয়াৰ আৰ্টিকল, ইয়াতে আৰ্টিকল নাই, মই পুৱা অলৰেডি শ্বেয়াৰ কৰিছোঁ। তাৰ কুইক ৰিড, কুইক ৰিডতো এনেকুৱা আপুনি ক্লিক কৰিলে কইনছ পাব। শ্বেয়াৰ ৰেংক, শ্বেয়াৰ ৰেংকত গ'লোঁ, ইয়াতে গেষ্ট 21448, তেখেত টপত আছে আজি, এইটো উইকৰ টপ উইনাৰ 30,281 ৰুপিজ। ছেকেণ্ড সঞ্জীৱ জিন্দাল, থাৰ্ড টু এল এম 1261, অলমষ্ট 3,000-2,000 এনেকুৱা উইকলি ইনকাম কৰিছে। ইয়াকে মান্থলি ইনকামটো মই দেখুৱাই দিম। মান্থলি ইনকাম সঞ্জীৱ জিন্দালত তেখেতৰ টপত আছে 48,000, চাই লওক কিমান ইনকাম কৰিছে, 48,954 ৰুপিজ। ঘৰতে বহি আপুনি কিমান ইনকাম কৰিব, আপুনি ভাবি লওক কিমান ইনকাম কৰিব পাৰে। ৰিড নটিফি, নেক্সট আহিল ৰিং নটিফিকেশ্যন। ঠিক আছে, এইখিনিয়ে বেচিক্স হয়। আৰু এইটো মোৰ একাউণ্ট, ইয়াতে মোৰ ডিটেইলছখিনি দেখাব, মোৰ নামটো এনেকুৱা, টুমৰ' মই এইটো মোৰ নাম, এইটো একাউণ্ট নম্বৰ, এইটো মোৰ অহাকালি মই 40 কইনছ পামেই। কিছুমান কইনছ আপোনাৰ ফিক্স থাকিবই, কৰক বা নকৰক আমি আপুনি এইখিনি পাবই, ইমান টকা মোৰ জমা হৈছে, এইটো কইনছ ইমান জমা হৈছে। ঠিক আছে, ইয়াতে আপুনি ইনকাম হিষ্ট্ৰি চাব পাৰে, ইয়াত এইটোত লং লেংগুৱেজ ছিলেক্ট কৰিব পাৰে, ছেটিংছ ইয়াতে ছেটিংছ কৰিব পাৰে। ঠিক আছে, চেক আপডেট, আৰু আপডেটবিলাক চাই থাকিলে হ'ল। আৰু কিবা প্ৰব্লেম হ'লে ইহঁতক ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে, আপুনি ৰোজ ধানৰ যোনটো কোম্পেনী হয় সিহঁতক ডাইৰেক্ট কণ্টেক্ট কৰিব পাৰে কিবা ডাউট বা কুৱেৰি থাকিলে, বা মোকো কণ্টেক্ট কৰিব পাৰে, বা কমেণ্টছত লিখি পেলাই আপুনি কণ্টেক্ট কৰিব পাৰে। তেতিয়া মই যিকোনো উপায় আপোনালোকে হেল্প কৰি দিম, কেনেকৈ কোনবিলাক টেকনিক খটাই, টেকটিক্স খটাই মানে আপুনি ইনকাম কৰিব পাৰে। ঠিক আছে, মোৰ অলমষ্ট পাৰ মান্থ 4-5,000 ইনকাম হৈ যায়। আমাৰ এক্সট্ৰা পকেট খৰচ বা এইবিলাকৰ কাৰণে এইটো এনাফ টকা হয়। মেইনলি ষ্টুডেণ্ট বা বেচেলৰ বা যিবিলাকে চাকৰি বিচাৰি আছে, বা যিবিলাক পাৰ্ট টাইম চাকৰি বিচাৰে বা এক্সট্ৰা ইনকাম বিচাৰে, সেইবিলাকৰ কাৰণে এইটো বেষ্ট এপ্লিকেশ্যন হয়। ঘৰতে বহি একো কৰিব নালাগে, অকল 5 মিনিটছমান দিলে আপুনি 1,000 মান্থলি ইনকাম কৰিব পাৰে। যদি তাতকৈ বেছি টাইম দিয়ে, তাতকৈ বেছি মানে মাইণ্ড চলাই যদি, তেতিয়া আপুনি বহুত ইনকাম কৰিব পাৰে। তেখেত যে মই টপ ৰেংকিং দেখালোঁ, কি নাম আছিল জিন্দাল, তেখেতে 48,000 ইনকাম কৰিছে পাৰ মান্থ। সেইটোতো আপোনাৰ ওপৰত ডিপেণ্ড কৰে। যি কি নহওক বাৰু, এইখিনি বেচিক্স হয়। আৰু এইবাৰ ইয়াতে গেম অপশ্যন আছে, এই গেম এইবিলাক গেম খেলিলেও আপুনি টকা পাব, যিকোনো গেম ইনষ্টল কৰক আৰু খেলি থাকক, টকা পাব। ঠিক আছে, কিবা হেল্প লাগিলে মোক কমেণ্টছত লিখি দিব, মই আপোনাক হেল্প কৰি দিম। এইখিনিয়ে বাৰু ৰোজধনৰ বিষয়ে, বাকী মই নেক্সট ছেশ্যনত নতুন নতুন টেকনিকবিলাক ইয়াৰ বিষয়ে শিকাম, আৰু মোৰ ইনকাম স্ক্ৰীনশ্বটটো দি দিম নেক্সট ছেশ্যনত। আজিৰ কাৰণে ধন্যবাদ, মোৰ চেনেলটো ছাবস্ক্ৰাইব, লাইক আৰু বেল আইকনটো প্ৰেছ কৰিব নাপাহৰিব। ইয়াৰ পিছত ৰোজধনটো এটা আপোনাক সৰু এক্সাম্পল দিলোঁ মই, সেনেকুৱা বহুত এপ্লিকেশ্যন আছে যিবিলাকৰ দ্বাৰা আমি ঘৰত বহি বহুত ইনকাম কৰিব পাৰোঁ। যদি ছাপ'জ আপুনি এনেকুৱা 10টা এপ্লিকেশ্যন ইউজ কৰে, এটলিষ্ট এটা এপ্লিকেশ্যন 1,000 কে আপুনি ইনকাম কৰে, তেতিয়া 10 × 1,000 কিমান হ'ল, 10,000 ৰুপিজ আপুনি ইজিলি ইনকাম কৰিব পাৰিব, উইদাউট এনি ডাউট, উইদাউট এনি হেডেক, উইদাউট এনি টেকনিক্স। বেচিক মানে নলেজ থাকিলে হ'ল আপুনি এইখিনি ইনকাম কৰিব পাৰিব। ঠিক আছে, আজিৰ কাৰণে এইখিনি যথেষ্ট, থেংক ইউ, ধন্যবাদ।